হেল্ল' এভৰিৱান, মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে, ময়ো ভালে আছোঁ। তো আজি মই মোৰ প্ৰেগনেঞ্চি জাৰ্ণি কিছুমান পাৰ্চনেল এক্সপিৰিয়েঞ্চ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। যিসকলে বেবী প্লেনিং কৰি আছে বা যিসকল মোৰ দৰে অলৰেডি প্ৰেগনেণ্ট বা যিসকলে ভাবি আছে বেবী প্লেনিং কৰা, তেওঁলোকৰ কাৰণে কিছুমান কামত আহিব বুলি ভাবিছোঁ। বেবী চিমটমছৰ ওপৰত মানে কি কথা পাতিম বুলি ভাবিছোঁ। কেনেকুৱা চিমটমছ হ'লে বেবী বয় হয় বা বেবী গাৰ্ল হয়, তো সেইটোৰ ওপৰত মই বাৰু সেইবোৰ কথা বিশ্বাস নকৰোঁ ইমান। যিয়ে হওক ভগৱানৰ কৃপাত, ভগৱানে দিয়া আশীৰ্বাদ, ল'ৰাই হওক ছোৱালীয়ে হওক, আৰু আজিৰ দিনততো ল'ৰা ছোৱালী একেবাৰে পাৰ্থক্য নাই, সকলো সমান। কিন্তু তথাপিও মানুহে যিবোৰ কথা কয়, যিসকল মোৰ দৰে মা হ'ব গৈ আছে ন, আপোনালোকৰ ক্ষেত্ৰতো এনেকুৱা হয়নে জনাব। কি সঁচা মানে বা কি মিছা মানে সেইটো জনাব। ফাৰ্ষ্ট হ'ল, এতিয়া মোৰ 7 মাহ চলি আছে। আৰম্ভণিৰ পৰাই মই যিসকল মোৰ পুৰণা ভিউৱাৰ্ছ, তেওঁলোকে গমেই পায় মই মানে কি খোৱা বস্তুবোৰ, মোৰ ডেইলি যোনবোৰ ৰুটিন, ফল মূলে হওক বা কি খাওঁ, সেইবোৰ শ্বেয়াৰ কৰি থাকোঁ। কিন্তু শ্বেয়াৰ কৰি থাকোঁ যদিও প্ৰকাশ কৰা নাছিলোঁ যে মই প্ৰেগনেণ্ট বুলি। বহুত এতিয়া লেটকৈ প্ৰকাশ হৈছে, মানে এতিয়া 7 মাহ চলি আছে। তো 5 মাহৰ যেতিয়া পঞ্চমৃতৰ ভিডিঅ'টো দিছিলোঁ, তেতিয়াৰ পৰাহে মই মানে কৈছোঁ আৰু প্ৰেগনেণ্ট বুলি। আৰম্ভণিতে কোৱা নাই আৰু, কাৰণ আগতে তেনেকুৱা কিছুমান ইনচিডেণ্ট হৈ গৈছে যিটো কাৰণত ভয় লাগিছিল ক'বৰ কাৰণে, সেইকাৰণে কোৱা নাছিলোঁ। কিন্তু এতিয়া হৈছে কিছুমান কথা শ্বেয়াৰ কৰোঁ, মোৰ ক্ষেত্ৰত কি হৈ আছে, বা আপোনালোক যিসকল প্ৰেগনেণ্ট, আপোনালোকৰ ক্ষেত্ৰত কি হৈ আছে ময়ো কিছুমান জানিব পাৰিম আপোনালোকৰ পৰা, বা মোৰ কেনেকুৱা লক্ষণবিলাক আপোনালোকেও মোৰ পৰা জানিব পাৰিব। ফাৰ্ষ্ট চিমটমছটো হ'ল, কাৰণ ময়ো যিহেতু নতুন, মোৰ একেবাৰে এক্সপিৰিয়েঞ্চ নাই, কিন্তু এতিয়া মোৰ ক্ষেত্ৰত কি হৈছে মই সেইখিনিহে শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। তো যদি পেটৰ আকাৰটো তলৰ পিনে থকা হয় তেতিয়াহ'লে ল'ৰা হয়, আৰু যদি পেটৰ আকাৰটো ওপৰৰ পিনে থকা হয় তেতিয়াহ'লে ছোৱালী হয়। এতিয়া কি সঁচা কি মিছা নাজানো, মোৰ কিন্তু পেটৰ আকাৰটো তলৰ পিনে আছে। এতিয়া ল'ৰা নে ছোৱালী সেইটোতো ভগৱানে জানিব, বাকী কোনো নাজানে সেইটো কথা। তাৰপিছত সেইটো বাৰু মই বিশ্বাসো নকৰোঁ, যিয়ে হওক সুস্থ আৰু ভালে ভালে হ'লে হয়, সেইটো বুলি ভাবোঁ ময়ো। তো সেইটো কথা। তাৰপিছত সেইটো এটা চিমটমছ। তো মোৰ তলৰ পিনে আছে, ওপৰ পিনে নাই বাৰু, কিন্তু তলৰ পিনে থাকিলে ল'ৰা হয় বুলি কয়, আৰু ওপৰ পিনে থাকিলে ছোৱালী হয় বুলি কয়। এতিয়া ছোৱালী নে ল'ৰা সেইটোতো সময়ত গম পাম, আপোনালোকেও গম পাব বাৰু সেইটো কথা। তাৰপিছত 1 নম্বৰ চিমটমছটো হ'ল সেইটো, আমাৰ মায়ে কৈছে দেই এইটো কথা মোক, ৰাইট ছাইডে গম পালে মানে কি, যদি ৰাইট ছাইডে বেবীটো থকা বুলি গম পোৱা যায়, যিহেতু এতিয়া কিক মাৰি থাকে, তো গমটো পোৱাই যায় কোনটো ছাইডত থাকে ন, ফিলটো হয়েই। তাৰপিছত যদি ৰাইট ছাইডে থাকে তেনেহ'লে ল'ৰা হয়, যদি লেফ্ট ছাইডে থাকে ছোৱালী হয় বুলি কয়। সেইটো এটা দ্বিতীয় চিমটমছ। তো মোৰ কিন্তু ফাৰ্ষ্ট 5 মাহলৈকে মই ৰাইট ছাইডে গম পাই আছিলোঁ, কিন্তু 5 মাহৰ পিছত মই এতিয়া লেফ্ট ছাইডে গম পাওঁ, মানে লোকেশ্যন চেঞ্জ কৰি ল'লে, নাজানো কি কথা, ল'ৰা ছোৱালী সেইটোতো সময়ে গম পাওঁ। তো দ্বিতীয় চিমটমছটো হ'ল সেইটো। তৃতীয়টো হ'ল, বহুতৰে মানে কি আৰম্ভণিৰ পৰা বমি আৰম্ভ হয়। মানুহে কয় তেনেকৈ বমি যদি হয় তেনেহ'লে ছোৱালী হয়, বমি নহ'লে ল'ৰা হয়। কিন্তু বমি হোৱা স্বভাৱটো মোৰ একেবাৰে আগৰ পৰাই নাই বাৰু, বমিটো নহয় বাৰু, মোৰ চব বস্তু খাব পাৰোঁ, গোন্ধ চোন্ধ একো নাপায়, একদম নৰ্মেল মানুহৰ দৰে। তাৰপিছত নেক্সট হ'ল, আৰু ভৰি যে ফুলে মানুহৰ বেছি সময় বহি থাকিলে, বা যেতিয়া ৱেটটো বাঢ়ি যায় দিনে দিনে তেতিয়া ভৰি ফুলে। মোৰ কিন্তু ভৰি ফুলা প্ৰব্লেম একেবাৰে নাই, নে আগত আছিল নে এতিয়া আছে, সেইটোতো নাই বাৰু। কাৰণ মই এতিয়াও বহুত দূৰ যদি খোজকাঢ়িও যাওঁ, বা ঘৰতো মোক কোনোবাই দেখিলে মই যে প্ৰেগনেণ্ট বুলি কোনো নকয়, মানে মোক মানে পেটটো ধৰিবই নোৱাৰি। 7 মাহ চলি আছে তথাপি মানে পেটটো ধৰিবই নোৱাৰি। দেখা মানুহে মানে নকয় প্ৰেগনেণ্ট বুলি, আৰু যোনে দেখে, যোনে আমাৰ থ্ৰুৱেদি জানে প্ৰেগনেণ্ট বুলি, সকলোৱে কয় প্ৰেগনেণ্ট মানুহৰ দৰে নালাগে। আৰু মানে মোৰ ভাগৰ চাগৰ একেবাৰে নালাগে, লাগিলে যিমানেই কাম নকৰোঁ, লাগিলে যিমান দূৰ খোজকাঢ়ি নাযাওঁ, মোৰ একেবাৰে ভাগৰ অনুভৱ নহয়। তো সেইকাৰণে মানে চবেই দেখিলে কয় যে প্ৰেগনেণ্ট মানুহৰ নিচিনা নালাগে। কিছুমান কাৰণত কাম চাম নকৰোঁ বাৰু, কাৰণ আগতে এনেকুৱা কিছু ঘটনা হৈছে যি কাৰণত ডক্টৰে আৰম্ভণিৰ পৰাই বেড ৰেষ্ট দিছে, আৰু কিন্তু বিশেষ তেনেকুৱা একো নাই, মই কিন্তু এনেই সকলো কাম কৰিব পাৰোঁ, মোৰ ভাগৰ নালাগে, সেইটো কথা। তো সেইটো এটা। তাৰপিছত আকৌ কয় চুলি সৰে, তেনেকুৱা বুলি কয়, কিন্তু মোৰ চুলি সৰা প্ৰব্লেম একেবাৰে নাই, নে আগতে আছিলে নে এতিয়া আছে, সেইটো নাই। আগৰ বুলি বাৰে বাৰে এইকাৰণে কৈ আছোঁ,
মোৰ ফাৰ্ষ্ট প্ৰেগনেঞ্চি বুলিয়ে ক'ব লাগিব, কিন্তু আগতে মোৰ এটা মিছকেৰেজ হৈছিলে। সেই মিছকেৰেজ কাহানীটো বাৰু নেক্সট ভিডিঅ'ত মই আপোনালোকক ক'ম, গতিকেহে আগতে বুলি কৈছোঁ। তো সেইটো কথা। মোৰ চুলি সৰা প্ৰব্লেমটো বাৰু একেবাৰে নাই, সেইটো বৰ্তমানলৈকে হোৱা নাই আৰু আশা কৰিছোঁ আগলৈও নহ'ব, সেইটো কথা। তাৰপিছত ছোৱালী হ'লে মানুহ শকত হয়, ল'ৰা হ'লে ক্ষীণ হয়। এতিয়া মই শকত হৈছিলে ক্ষীণ হৈছোঁ মই নিজেই গম পোৱা নাই। মই সদায় আইনাত চাওঁ ফেচটো, কিন্তু নিজকে নিজেতো ইমান ধৰিব নোৱাৰি, এদিনীয়াকৈ দেখা মানুহে ধৰিব পাৰি। তো আপোনালোকে ধৰিব পাৰিব, ক'বচোন মোৰ আগৰ ভিডিঅ' যিসকলে চাই যে মই শকত হৈছোঁ নে ক্ষীণ হৈছোঁ, কমেণ্ট কৰিব। মইতো নিজে ধৰিব পৰা নাই বাৰু। তো সেইটো কথা। নেক্সট চিমটমটো হ'ল মানে আমাৰ পেটৰ ওপৰত এডাল লাইন টাইপৰ থাকে ন, নোম দি। আপোনালোকৰ আছেনে নাই নাজানো, মোৰ কিন্তু আছে। তো সেই লাইনডাল যদি চিধা হয় তেনেহ'লে বোলে ল'ৰা হয়, আৰু যদি লাইনডাল অলপ বেকা হয় তেনেহ'লে বোলে ছোৱালী হয়। এতিয়া মোৰতো লাইনডাল পূৰা চিধাই আছে, নাজানো ভগৱানে জানে। নেক্সট হ'ল যদি ছোৱালী হয় তেতিয়াহ'লে বোলে মানে মুখত পিম্পলছ ওলায়, আৰু যদি ল'ৰা হয় তেতিয়াহ'লে মুখখন বোলে ধুনীয়া গ্ল' কৰি থাকে, মানে পিম্পলছ ওলায়। মানে পিম্পলছ ওলালে মানে ছোৱালী হয়, সেইটো কাৰণে ছোৱালীয়ে মানে গ্ল'খিনি লৈ লয়, মাকৰ গ্ল'খিনি। সেইটো কয় আৰু মানুহৰ মুখত শুনো। আৰু এতিয়া নাজানো, মোৰ কিন্তু পিম্পলছ ওলোৱা নাই, মাত্ৰ এইখিনিত অকণমান দাগ হৈছিলে এটা, আৰু এইখিনিত এটা দাগ হৈছিলে। এইটো অকণমান ধৰিব পৰা হৈ আছে এতিয়াও, কিন্তু এইটো পূৰা কমপ্লিট ভাল হৈ গ'ল, যিহেতু মই ডক্টৰক দেখুৱাই ঔষধ লগাইছোঁ। তো মানে এইটো পূৰা কমপ্লিট ভাল হৈ গ'ল, আৰু এইটো দাগ অকণমান আছে, গৈছে আৰু 2 সপ্তাহমান ইউজ কৰিলে চাগে শেষ হৈ যাব। কিন্তু মোৰ নতুনকৈ কেইটামান প্ৰব্লেম আৰম্ভ হৈছে বৰ্তমান, সেইকেইটা মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব বিচাৰোঁ। মানে দিনটো একো নহয় তেনেকৈ, ৰাতি যেতিয়া বিচনাৰ পৰা শুই উঠোঁ, মানে ৰাতি যেতিয়া বিচনাত শুই থাকোঁ, ৰাতিপুৱা শুই উঠাৰ সময়ত মানে কি মোৰ পেচাবৰ দৰ্জাত অকণমান বিষোৱা যেন পাওঁ। মানে কেনেকুৱা, যেনেকৈ মানে মানুহৰ কাটিলে চিলাই দিলে, বা মানে চিলাই পৰিলে, চিলাইটো মানে উঠি আহিলে যেনেকৈ টান পালে অকণমান কিবা এটা বিষ হয়। খুব বেছি থাকিব নোৱাৰা বিষ নহয়, বা বহুত সময়লৈ বিষটো থাকে তেনেকুৱা নহয়। অকণমান সময় উঠি অহা সময়খিনিৰ কাৰণে মানে তেনেকুৱা চিলাই টান খালে যেনেকুৱা অকণমান বিষায়, তেনেকুৱা অকণমান বিষায়। সেইটো বস্তু মই মানে কি মোবাইলত চাইছোঁ, ইউটিউব চেনেলত। আজিকালিতো সকলো ডক্টৰে ইউটিউব চেনেল থাকে, তো ইউটিউব চেনেলত চাইছোঁ। তো সেই বস্তুটো হয় বুলি কৈছে, আৰু মানে যিমানে দিন বাঢ়ি আহিব সেইটো অকণমান সেইটো ফিল হয়, কিন্তু নৰ্মেল হয় সেইটো, আৰু একো প্ৰব্লেম নাই তেনেকৈ। তো মই সেইটো মোবাইলত চাইছোঁ, সেইটো একো প্ৰব্লেম নাই বুলি কৈছে। কিন্তু আপোনালোকৰো হৈছে নেকি জনাবচোন, যিসকল মোৰ দৰে প্ৰেগনেণ্ট। নেক্সট হৈছে কঁকালৰ বিষ। কঁকালৰ বিষ মানে কি, সেই দিনটো নহয়, সেইটোতো কৈছে দিনটো নহয়, ৰাতি যেতিয়া শুই থাকোঁ, ৰাতিপুৱা যেতিয়া শোৱাৰ পৰা উঠি আহোঁ তেতিয়া অকণমান কঁকালটো বিষোৱাৰ নিচিনা হয়। সেইটো কিন্তু এনেকুৱা নহয় যে দিনটো বিষটো থাকে, উঠি অহাৰ পিছত ইমান খোজকাঢ়ি দিওঁ ঠিক হৈ যায়, সেইটো সিমানখিনিয়ে। বাকী বেলেগ একো প্ৰব্লেম পোৱা নাই সেনেকৈ। আৰু টোপনিটো কিন্তু খুব বেছিকৈ নহয়। কোনোবা দিনাখন যদি ভালকৈ টোপনি আহে, কোনোবা দিনাখন 1 ঘণ্টা বা 2 ঘণ্টা টোপনি আহে, তাৰপিছত আৰু টোপনিয়ে নাহে। মানে কেতিয়াবাতো চিন্তাত ভয়তে টোপনি নাহে, আৰু কেতিয়াবাতো এনেই টোপনি নাহে। আৰু মই মানে কি সেইটো মোবাইলত চাইছোঁ, সেইটোতো নৰ্মেল হয়, আৰু বেলেগৰ মুখতো শুনিছোঁ সেইটো হয়ে। কাৰণ আমি যেতিয়া খালী মানুহ আছিলোঁ তেতিয়া নিজৰ মতে শুব পাৰোঁ ন। এতিয়াতো যিহেতু সন্তান এটা আছে, গতিকে অলপ শুওঁতে কষ্ট হয়ে, নিজৰ কমফৰ্টেবল মতে শুব পৰা নাযায়, সেইকাৰণে টোপনিটো ভালকৈ নাহে। চ' সেইটো কথা। বাকীটো ঠিকে চলি আছে। তো মোৰ এইখিনি বৰ্তমান এক্সপিৰিয়েঞ্চ। বেবী বয় বেবী গাৰ্লৰ চিমটমছ কি হয়, তো সেইখিনি মই শুনা মতেহে আপোনালোকক কৈছোঁ, আৰু জনাব আপোনালোকৰ এক্সপিৰিয়েঞ্চ কি। তো সিমানখিনিয়ে। তো আজিৰ ভিডিঅ'টো ইমানখিনি আছিল, আৰু শুনামতেতো আৰু বহুত কিবা কিবি আছে ক'বলৈ, তো ভিডিঅ'টো বহুত দীঘল হৈ যাব। তো আজিৰ ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰোঁ। নেক্সট এটা ভিডিঅ' লৈ আহিম আকৌ। নেক্সট ভিডিঅ'টো লৈ আহিম খোৱা বস্তুৰ ওপৰত, প্ৰেগনেঞ্চি টাইমত কি কি খালে ভাল, কি কি খালে বেয়া, তেনেকুৱা ধৰণৰ মোৰ যোনবোৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চ হয় সেইবোৰ আপোনালোকৰ সৈতে ডিছকাছ কৰিম। আৰু আপোনালোকৰো মানে কি যি আছে পাৰ্চনেল এক্সপিৰিয়েঞ্চ আপোনালোকে কমেণ্টত ক'ব, ময়ো আপোনালোকৰ পৰা কিছুমান শিকিম। আপোনালোকে সেয়াই আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰিব। বাই বাই, লাভ ইউ অল।